আজি 12 আগষ্ট পুথিভঁৰাল দিৱস। আমাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকলে এই দিৱসৰ লগত সংগতি ৰাখি আয়োজন কৰা বক্তৃতা অনুষ্ঠানত মই পঢ়া মোৰ প্ৰিয় কিতাপখনৰ বিষয়ে চমুকৈ দুআষাৰ ক'বলৈ আগবাঢ়িছোঁ। মই পঢ়া মোৰ প্ৰিয় কিতাপখন হ'ল স্মৃতিশক্তি বৃদ্ধি কৰাৰ উপায়। সেই কিতাপখনৰ লেখক ডেল কানেগি, অনুবাদক বজ্ৰকুমাৰ তালুকদাৰ। এই কিতাপখন মোৰ এইকাৰণে প্ৰিয় কিয়নো ছাত্ৰ জীৱনত প্ৰতিযোগিতাত পুৰস্কাৰ হিচাপে পোৱা এইখনে মোৰ প্ৰথম আৰু একমাত্ৰ কিতাপ যিখনত উল্লেখিত বিষয়বস্তুসমূহ আমাৰ ছাত্ৰ জীৱনৰ বাবে অতিকৈ প্ৰয়োজনীয়। সমগ্ৰ বিশ্বতে শিক্ষিত মানুহৰ ওচৰত অতিকৈ সুপৰিচিত ব্যক্তি হ'ল ডেল কানেগি। তেওঁৰ জন্ম হৈছিল 1888 চনত আমেৰিকা যুক্তৰাষ্ট্ৰৰ মিছৌৰী নামে ঠাই। 12 বছৰ বয়সলৈকে তেওঁ কোনো মটৰ গাড়ীকে দেখা নাছিল। তেওঁ আমেৰিকাৰ নিউয়ৰ্ক চহৰত শিক্ষকতা কৰিছিল। সমাজৰ সকলো স্তৰৰ মানুহ তেওঁৰ ছাত্ৰ আছিল। জীৱনবাদী লেখক ডেল কানেগিৰ এই কিতাপখন অন্য কিতাপসমূহৰ দৰে সকলোৰে বাবে অপৰিহাৰ্য বুলি ক'ব পাৰি। এই কিতাপখন পঢ়ি যিকোনো জীৱিকাৰ মানুহ উপকৃত হ'ব পাৰে, কাৰণ ইয়াত আছে জীৱনত স্মৃতিশক্তি কেনেকৈ বৃদ্ধি কৰিব পাৰি তাৰ নিদৰ্শনমূলক আলোচনা। এই কিতাপখন পঢ়ি আন কিছুমান প্ৰয়োজনীয় সমস্যাৰ সমাধান কৰিব পাৰি। এই কিতাপখনৰ পৰা প্ৰধানকৈ মই এটা কথাই জানিলোঁ, আমাৰ সকলো জ্ঞানৰ ভিত্তিয়ে হ'ল আমাৰ স্মৃতি। সকলো কথা বা বিষয়ে যিবোৰক আমি অভ্যাসত পৰিণত কৰোঁ তাৰ সকলোবোৰ স্মৃতিকোঠাত সঞ্চিত হয়। গতিকে আমি ক'ব পাৰোঁ যে অভ্যাসে স্মৃতি। কিতাপখনত উল্লেখিত বিভিন্ন পদ্ধতিৰ জৰিয়তে স্মৃতিশক্তি বৃদ্ধি কৰিব পাৰি। এই পুথিত দিয়া যিকোনো পদ্ধতিৰে আশ্চৰ্যকৰ কামত ব্যৱহাৰ কৰিব পাৰি। এই কিতাপখনৰ পঢ়া বিষয়বস্তুৰ গুৰুত্বতা আৰু পঢ়াৰ প্ৰয়োজনীয়তা অনুভৱ কৰি মই মোৰ বন্ধু বান্ধৱীসকলক পঢ়ি চাবৰ বাবে আহ্বান জনাই মোৰ চমু বক্তব্য সামৰণি মাৰিলোঁ। ধন্যবাদ। মোৰ নাম শ্ৰীমতী অৰ্চিতা শইকীয়া। মই চতুৰ্থ শ্ৰেণীৰ ছাত্ৰী। মাননীয়, আজি মই আপোনালোকক পঢ়ি ভাল পোৱা কিতাপখনৰ বিষয়ে দুআষাৰ ক'বলৈ লৈছোঁ। অজানি মই পঢ়ি ভাল পোৱা কিতাপখনৰ নাম হ'ল ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা দেৱৰ বুঢ়ী আইৰ সাধু। আধুনিক অসমীয়া সংস্কৃতিৰ সাধক ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ জন্ম হয় 1868 চনত। তেখেতৰ পিতৃৰ নাম দীননাথ বেজবৰুৱা। ৰসাল লিখনিৰ বাবে তেখেতক ৰসৰাজ বুলিও কোৱা হয়, চিনাকি আলোচনী তেওঁ জন্মদাতা। খ্ৰীষ্টা সাধু সম্বলিত বুঢ়ী আই সাধুখনি আমাৰ দৰে মইনাসকলৰ বাবে এখন উৎকৃষ্ট সাধু কিতাপ। সৰুৰে পৰাই মা দেউতা আইতাৰ মুখত সাধুবোৰ শুনি আহিছোঁ যদিও নিজে পঢ়ি আপ্লুত হ'লোঁ। কেতিয়াবা যদি তেজীমলা, তোলা আৰু তেজাৰ কাহিনীয়ে মনত দুখ দিয়ে, কেতিয়াবা আকৌ সৌৰভযান, তীখৰ চুটিবাই আদি কাহিনীয়ে মনত আনন্দ দিয়ে। মোৰ আটাইতকৈ পঢ়ি ভাল লগা সাধুটো হৈছে ঔকুঁৱৰী। তাত ঔটেঙাৰ পৰা কুঁৱৰী ওলোৱা আৰু ৰাজকুমাৰৰ সৈতে বিয়া হোৱা কাহিনীটো মোৰ মনত সাঁচ বহি গ'ল। দীঘলটেঙীয়া সাধুটো আমাৰ পাঠ্যপুথিৰে অন্তৰ্গত। আজৰি সময়ত আমি এনেধৰণৰ সাধু কিতাপবোৰ পঢ়ি থাকিলে সময়বোৰ সুন্দৰভাৱে পাৰ হৈ যায়। মই পঢ়ি ভাল পোৱা কিতাপখনৰ বিষয়ে আজি ইমানকে কৈ সামৰণি মাৰিছোঁ। ধন্যবাদ। নমস্কাৰ, মোৰ নাম শ্ৰী দেৱযানী ভৰালী। মই 384 নম্বৰ মৃতম নকটানী প্ৰাথমিক বিদ্যালয় তৃতীয় শ্ৰেণীৰ ছাত্ৰী।
শ্রদ্ধার শিক্ষাগুরু সকল, দাদা বাইদেউ, বন্ধু বান্ধবী আর মোর মরমর ভাইটি ভন্টি সকল, আজি পুথিভঁরাল দিবসের উপলক্ষে অনুষ্ঠিত হওয়া বক্তৃতা অনুষ্ঠানত মোর প্রিয় কিতাবখনের বিষয়ে দুখারমান কবলৈ লৈছো। প্রিয় কিতাব বলে কবলৈ গেলে বিদ্যালয় পাঠ্যপুথি সমূহের লগতে মই সাধু কিতাব পড়ি ভাল পাও। তার ভিতর বুড়ি আই সাধু কিতাবখন মোর প্রিয়। লক্ষ্মীনাথ বেজবরুয়ায় লিখা সাধু কিতাবখনের মোট 30টা সাধু আছে। এই কেইটা সাধুরপরাই আমি ভাল ভাল নীতি শিক্ষা পাও। তারপরে মই তেজিমলা চিলনী জীয়েকৰ হাতত তোলা আৰু তেজা লট কল লক্ষ্মী তিৰোতা এই কেইটা সাধু পঢ়ি মই বেছি ভাল পাওঁ আৰু বেছি বহলাই নকওঁ। ইয়াকে কৈ মোৰ সম্বক্তিতা সামৰণি মাৰিছোঁ। ধন্যবাদ। 12 আগষ্ট লাইব্ৰেৰী দিৱস, ইয়াৰ লগত সংগতি ৰাখি মই পঢ়া মোৰ প্ৰিয় গ্ৰন্থখনৰ বিষয়ে দুআষাৰমান ক'ম। মোৰ প্ৰিয় গ্ৰন্থখন হৈছে ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ বুঢ়ীআইৰ সাধু, যিখন কিতাপ ল'ৰাৰ পৰা বুঢ়ালৈকে সকলোৱে প্ৰিয়। বুঢ়ীআইৰ সাধুৰ প্ৰথম প্ৰকাশ হৈছিল 1911 চনৰ অক্টোবৰ মাহত। ইয়াত মুঠতে 30টা সাধু আছে। তাৰ ভিতৰত প্ৰথম সাধুটো হৈছে বান্দৰ আৰু শিয়াল, শেষৰটো হৈছে জোঁৱাইৰ সাধু। অন্যান্য সাধুবোৰৰ ভিতৰত নৰকাউৰী আৰু টিপচী চৰাই, তেজীমলা, চিলনী জীয়েকৰ সাধু, তীখৰ আৰু চুটিবাৰ, তোলা আৰু তেজা বিশেষভাৱে উল্লেখযোগ্য। সাধু হৈছে মানুহৰ কল্পনা প্ৰৱণ মনৰ সুন্দৰ প্ৰতিফলন। প্ৰত্যেক জাতিৰ সুকীয়া সাধুকথাও আছে। ভাষা যেনেকৈ কোনো এটা জাতিৰ জাতীয় জীৱনৰ গুৰিৰ পৰা আত্মপ্ৰকাশ আৰু আত্মজীৱন চৰিত, পুৰণি সাধুকথাবোৰো সেইদৰে জাতীয় জীৱনৰ পুৰণি কালৰ আত্মপ্ৰকাশ। কোনো এটা জাতিৰ ভিতৰুৱা শিক্ষিত অশিক্ষিত সভ্য অসভ্য জ্ঞানী অজ্ঞানী সকলো মানুহৰে চৰণৰ চাপ যেনেকৈ সেই জাতিৰ নিজা ভাষাত মচ নোহোৱাকৈ থাকি যায়। জাতীয় পুৰণিকলীয়া সাধুকথাবিলাকতো সেইদৰে সেই জাতিৰ ভিতৰুৱা সকলো শ্ৰেণীৰ মানুহৰ পুৰণি আচাৰ ব্যৱহাৰ, ৰীতি নীতি, চিন্তা কল্পনা আদিৰ সাজ মচ নোহোৱাকৈ থাকি যায়। ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা আছিল এনে এজন ব্যক্তি, যাৰ স্বৰ্ণহাতৰ পৰশত অসমীয়া সাহিত্যৰ সোণত সুৱগা চৰিছিল। সাধুকথাবোৰত যদিও কল্পনাৰ ৰহণ বেছি, তথাপিও দেখোন বুঢ়ীআইয়ে সাধুখন পঢ়ি যাওঁতে কল্পনাৰ ৰংবোৰ গালে মুখে সানি লৈ কল্পনাতে সাঁতুৰি নাতুৰি থাকিবলৈ মন যায়। অসমীয়াই এনেও সাধুৰ মূল পুৰণি কালৰ পৰা বুজে আৰু সেয়ে হয়তো বান্দৰৰ সতেও কথা পাতে, নাইবা তেজীমলা পাত গাভৰু পদুম হৈও ফুলে, কুকুৰৰ সতে কাঞ্চনী বিয়া হৈও সুখৰ তৰা ফুল বাছে। সাধুকথাবোৰ মূলত নীতিশিক্ষামূলক। বুঢ়ীআইৰ সাধুৱেই মানুহৰ কল্পনা শক্তিৰ বাকজৰি ঢিলাই দি তাক চেকুৰিবলৈ এৰি দি ল'ৰা ডেকা বুঢ়া সকলোৰে মনত আনন্দ দিয়ে। বুঢ়ীআইৰ সাধুত অন্য ঠাইৰ সাধুৰো গোন্ধভাৱ পোৱা যায়। যিহেতু বেজবৰুৱা দীৰ্ঘকাল প্ৰবাসত আছিল, সেয়েহে কিছু কিছু সাধু পৰবাসেই আপোনবাস হয় আৰু গঢ়পীঠ লৰি পৰে। হ'লেও কিন্তু বেজবৰুৱাৰ অমৰ সৃষ্টি বুঢ়ীআইৰ সাধু নিজস্ব সাজোন কাচোনেৰে সদায় অসমীয়াৰ বৰঘৰ বৰপিয়া। তাত থকা প্ৰতিটো সাধুতেই আমি বিচাৰি পাওঁ সাৰযোৱা অসমীয়া অমৃতময় মৌৰস, যি মৌৰসে শিশুৰ মনক দিব পাৰে কল্পনাৰ বেগী ঘোঁৰাত উঠি আকাশৰ তৰাফুল থপিয়াই অনাৰ আনন্দ। শেষত বেজবৰুৱাৰ বুঢ়ীআইৰ সাধুৰ ভাষাৰেই কওঁ, আমাৰ কাপোৰ কানি কোলা হ'ল, আমি ঘৰলৈ গুচি আহিলোঁ। ইয়াকে কৈ মোৰ প্ৰিয় গ্ৰন্থখনৰ নমস্কাৰ। মোৰ নাম শ্ৰী প্ৰাৰ্থনা ভৰালী। মই 384 নং মিতং নকটানী প্ৰাথমিক বিদ্যালয় চতুৰ্থ শ্ৰেণী ছাত্ৰী। আজি পুথিভঁৰাল দিৱস উপলক্ষে আমাৰ বিদ্যালয়ত অনুষ্ঠিত হোৱা প্ৰিয় কিতাপৰ ওপৰত বক্তৃতা অনুষ্ঠানত মই মোৰ প্ৰিয় কিতাপখনৰ বিষয়ে দুআষাৰমান ক'বলৈ লৈছোঁ। যদি কিবা ভুল হয় মোক ক্ষমা কৰে যেন। প্ৰিয় কিতাপ বুলি ক'বলৈ গ'লে মই বিদ্যালয়ৰ পাঠ্যপুথিসমূহৰ লগতে সাধু, ৰংমন, মৌচাক সকলো পঢ়িয়ে ভাল পাওঁ। আৰু তাৰে ভিতৰত মই মৌচাক কিতাপখন পঢ়ি বহুত ভাল পাওঁ। মৌচাক কিতাপখনৰ সম্পাদকজনৰ নাম শান্তনু তামুলী। তেওঁ সাহিত্যক একাডেমী, শিশু সাহিত্যক বঁটা বিজয়ী আৰু বিজ্ঞান জনপ্ৰিয়কৰণৰ ৰাষ্ট্ৰীয় বঁটা বিজয়ী।
কিতাপখনৰ প্ৰতিটো বিষয়ে মোৰ প্ৰিয়। মৌচাক মামাৰ চিঠি, গল্প, সাধু, কবিতা, হাতৰ আদি সকলোবোৰ পঢ়ি মই ভাল পাওঁ। তাৰে ভিতৰত কিতাপখনৰ এটা বিষয়ে মোৰ বহুত প্ৰিয়, আমি কেনেদৰে পঢ়িছিলোঁ, দাদা বাইদেউহঁতে কেনেদৰে পঢ়ি কিমান সময় পঢ়ি হাইস্কুল শিক্ষান্ত পৰীক্ষাত স্থান লাভ কৰিছিল, সেই সকলোখিনি পঢ়ি মই ভাল পাওঁ। আৰু ময়ো এনেদৰে পঢ়িবলৈ চেষ্টা কৰোঁ। আৰু বেছি বহলাই নকওঁ, ইয়াকে কৈ মোৰ চমু বক্তৃতা সামৰণি মাৰিছোঁ। নাম প্ৰতিভা আৰন্ধৰা আৰু মই পঞ্চম শ্ৰেণীত পঢ়ি আছোঁ। আজি পুথিভঁৰাল প্ৰতিষ্ঠা দিৱস উপলক্ষে আয়োজন কৰা প্ৰদৰ্শনমূলক অনুষ্ঠানত মই পঢ়ি ভাল পোৱা এখন পুথিৰ বিষয়ে ক'বলৈ বিচাৰিছোঁ, ভুল হ'লে মাৰ্জনা কৰে যেন। বৰ্তমান সময়ত মই পঢ়ি ভাল পোৱা এখন গ্ৰন্থ হ'ল বুঢ়ী আইৰ সাধু। গ্ৰন্থখনৰ লিখক লক্ষ্মীনাথ বেজবৰুৱা। গ্ৰন্থখনৰ ভিতৰলৈ সোমোৱাৰ আগতে লিখকৰ হৈ দুষাৰমান ক'ব খুজিছোঁ। অসমৰ সাহিত্য জগতৰ একচত্ৰী সম্ৰাট জাতিৰ কাণ্ডাৰী তথা অসমীয়া সাহিত্যৰ বাটকটীয়া লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ জন্ম হৈছিল 1864 চনত নগাঁও জিলাত। তেখেতৰ পিতৃৰ নাম আছিল দীনানাথ বেজবৰুৱা আৰু মাতৃৰ নাম আছিল থানেশ্বৰী বেজবৰুৱা। সৰুৰে পৰাই অতি মেধাৱী লক্ষ্মীনাথে বহুতো গল্প, চুটি গল্প, উপন্যাস, নাটক, কবিতা, প্ৰবন্ধ, জীৱনীমূলক গ্ৰন্থ, গীত লিখাৰ উপৰিও অনুবাদ গ্ৰন্থও ৰচনা কৰিছিল। কেইবাখনো আলোচনীৰো তেখেতে সম্পাদনা কৰিছিল। তেখেতৰ প্ৰায়বোৰ ৰচনা ৰাজিয়ে বৰ ৰসাল আৰু ধেমেলীয়া আছিল। ৰসাল ৰচনাৰাজিৰ বাবে তেখেতৰ ৰসৰাজ উপাধি প্ৰদান কৰা হৈছিল। মুঠতে তেখেত আছিল অসমীয়া সাহিত্যৰ এগৰাকী সম্ৰাট। যি নহওক, তেখেতৰ সম্পৰ্কে কৈ থাকিলে শেষ নহয়, সেয়েহে তেওঁৰ বিষয়ে ইমানতে সামৰি মই গ্ৰন্থখনৰ বিশেষ বিষয়বস্তুৰ মাজলৈ সোমাই যাবলৈ খুজিছোঁ। বুঢ়ী আই সাধু নামৰ গ্ৰন্থখন পঢ়ি মই বৰ ভাল পালোঁ, কাৰণ তাত থকা প্ৰতিটো গল্পই বৰ ৰসাল। গ্ৰন্থখনত থকা প্ৰায় 30টা গল্পই মোক বৰ আনন্দ দিলে। প্ৰতিটো গল্পৰ মাজতে কিবা নহয় কিবা ৰসাল কথা মই পঢ়িবলৈ পালোঁ। গ্ৰন্থখনত থকা গংগাটোপ, নুমলীয়া পু, সৰবজান, চিলনী জীয়েকৰ সাধু, বান্দৰ আৰু শিয়াল, চম্পাৱতী আদি গল্পবোৰ মোৰ মনত আনন্দ খোৰাক যোগালে। গ্ৰন্থখনত নাই কি চৰাই চিৰিকটি, মাছ, কাছ, ঘৰিয়াল, বাঘ, শিয়াল, গছ গছনি, ফুল আদি সকলো জীৱক লৈ তেখেতে লিখা গল্পবোৰ শুনোতে সুৱগা চৰাইছে। গ্ৰন্থখনত নীতি, শিক্ষা, ধৰ্ম, সাহিত্য, সংস্কৃতি, খেলা ধূলা আদিৰ বিষয়েও জ্ঞান দিয়া হৈছে। আগৰ দিনত পশু পক্ষী, ৰজা মহাৰাজা, বনৰীয়া জন্তু, জলচৰ জীৱ, উৰণীয়া পক্ষীবিলাক কেনেদৰে চলিছিল তাৰো আভাস পোৱা যায়। পঢ়ি থাকিলে পঢ়িবলৈ মন যোৱা গ্ৰন্থখনত নানা সুন্দৰ সুন্দৰ শব্দ পঢ়িবলৈ পালোঁ। প্ৰতিটো গল্পতে মই পঢ়ি হাঁহিলোঁ। মুঠতে মই পঢ়া বুঢ়ী আই সাধু গ্ৰন্থ এখন অতি সুন্দৰ গ্ৰন্থ আৰু শেষত সকলোকে এবাৰ পঢ়ি আনন্দ লাভ কৰিবলৈ অনুৰোধ জনাই আজিৰ এই দুআষাৰ সামৰণি মাৰিলোঁ। ধন্যবাদ। নমস্কাৰ, মোৰ নাম শ্ৰী বেদান্ত বিকাশ বৰা। মই 384 নিতং নকটানী প্ৰাথমিক বিদ্যালয় পঞ্চম শ্ৰেণী ছাত্ৰ। কিতাপ হৈছে আজৰি সময়ৰ বন্ধু, কিতাপ মানুহৰ সংগী, জ্ঞানধাৰা আৰু বহুতো। কিতাপৰ পৰা আমি বহুতো নজনা কথা জানিব পাৰোঁ। কিছুমান কিতাপ পঢ়িলে আমি বহুতো আনন্দ পাওঁ। সকলোবোৰ কিতাপেই মন চুই গ'লেও সকলোবোৰ প্ৰিয় হ'ব নোৱাৰে। মোৰ অন্তৰত গভীৰভাৱে ৰেখাপাত কৰা মই পঢ়াৰ ভিতৰত ভাল লগা কিতাপখনেই হৈছে ভাল ছাত্ৰ কেনেকৈ হ'ব পাৰি। কিতাপখনৰ লেখক শ্ৰী জগত বৰা আৰু প্ৰকাশক শ্ৰী অজয় কুমাৰ দত্ত। কিতাপখন পঢ়ি মই বহুতো কথা আয়ত্ত কৰিব পৰা নাই যদিও অলপ হ'লেও জ্ঞান অৰ্জন কৰিব পাৰিছোঁ।
কিতাপখনৰ প্ৰথমতেই আছে শিক্ষাৰ ভাগ কেইটা। শিক্ষাৰ ভাগ তিনিটা, ভাৱ শিক্ষা, বিদ্যা শিক্ষা, সামাজিক মানুহৰ শিক্ষা। মানুহে বহুতো শিক্ষা গ্ৰহণ কৰি লাভ কৰি যদি জ্ঞান অৰ্জন কৰিব নোৱাৰে, সেই শিক্ষাৰ জানো কিবা লাভ আছে? এজন ভাল ছাত্ৰ হ'বলৈ এটা ভাল পৰিৱেশৰো দৰকাৰ। আমি কোনো কথাতে কেতিয়াও হতাশ হ'ব নালাগে। সুস্বাস্থ্য আৰু সুখাদ্য শিক্ষাৰ্থীৰ বাবে একান্ত প্ৰয়োজন। অভিভাৱকে ছাত্ৰ ছাত্ৰীক কিদৰে দায়িত্ব ল'ব লাগে, পৰীক্ষাৰ বাবে কিদৰে প্ৰস্তুতি চলাব লাগে, নিৰ্দিষ্ট লক্ষ্যত লৈ আমি কিদৰে আগবাঢ়ি যাব লাগে, এই সকলোবিলাক কথা সেই কিতাপখনৰ ভিতৰতে লিখিতভাৱে দিয়া আছে। সেইবাবে কিতাপখন মোৰ প্ৰিয়। কিতাপখন মই পঢ়িছোঁ যদিও তাত থকা কথাখিনিত মই কিমান আগবাঢ়ি যাব পাৰিছোঁ মই নাজানো। কিতাপখনৰ কথাখিনিৰ মতে মই আগলৈ আগবাঢ়ি যাবলৈ চেষ্টা কৰিম। শেষত মই ইয়াকে ক'ব বিচাৰিছোঁ যে আমি প্ৰতিদিনে 50 শাৰীকৈ বাক্য লিখা আৰু পঢ়াৰ চেষ্টা কৰিব লাগে। ইয়াকে কৈ মোৰ চমু বক্তৃতা সামৰণি মাৰিম। ধন্যবাদ। নমস্কাৰ, মোৰ নাম শ্ৰী হিমাংশু শইকীয়া। মই 5ম শ্ৰেণীৰ ছাত্ৰ। আজি 12 আগষ্ট পুথিভঁৰাল দিৱস। এই পুথিভঁৰাল দিৱসৰ উপলক্ষে আয়োজিত কৰা বক্তৃতা অনুষ্ঠানত মই মোৰ প্ৰিয় গ্ৰন্থখনৰ ওপৰত দুআষাৰ ক'ম, ভুল হ'লে ক্ষমা কৰিব। মোৰ প্ৰিয় গ্ৰন্থখনৰ নাম হৈছে ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ বুঢ়ীআই সাধু। বুঢ়ীআই সাধু কিতাপখন প্ৰকাশ পাইছিলে 1911 চনত। এই কিতাপখন পঢ়ি মই বহুত আপ্লুত হৈছোঁ আৰু এই কিতাপখনৰ প্ৰতিটো সাধুৱে মোক এটা নহয় এটা নতুন কথা শিকাইছে, যেনে আনক অন্যায় কৰিলে নিজৰো উপকাৰ হয়, নিজৰ কাম সদায় নিজে কৰিব লাগে, আনক লোভ কৰিব নাপায়, আনৰ বস্তুত হিংসা কৰিব নাপায়। এই কিতাপখনৰ ৰচকজনৰ নাম হৈছে ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা। ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ জন্ম হৈছিলে 1864 চনৰ 14 অক্টোবৰ তাৰিখে নগাঁও জিলাৰ আহঁতগুৰি নামৰ এখন ঠাইত। তেখেতৰ পিতৃৰ নাম আছিল দীননাথ বেজবৰুৱা আৰু মাতৃৰ নাম আছিল থানেশ্বৰী বেজবৰুৱা। তেখেতক ৰসৰাজ উপাধিটো প্ৰদান কৰিছিলে অসম সাহিত্য সভাই 29 ডিচেম্বৰ 1931 চনত। তেখেতৰ মৃত্যু হৈছিলে 26 মাৰ্চ 1938 চনত। আৰু সঁচাকৈ এই কিতাপখন মোৰ বৰ প্ৰিয়। ইয়াকে কৈ মই মোৰ চমু বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ। নমস্কাৰ, মোৰ নাম শ্ৰী অৰণবী দত্ত। মই 5ম শ্ৰেণী ছাত্ৰী। চৰ্দিয়াই সাধু হৈছে শিশুসকলৰ উপযোগী এখন সাধু সংকলন। এই কিতাপখন প্ৰকাশ পাইছিল 1912 চনৰ নৱেম্বৰ মাহত। লক্ষ্মীনাথ বেজবৰুৱাদেৱে নানা ধৰণৰ সাধুকথা সংগ্ৰহ কৰি এই সাধুকথাবোৰক বুঢ়ীআই সাধু নাম দি সাধু সংকলন ৰূপে প্ৰকাশ কৰিছিল। বুঢ়ীআই সাধু কিতাপখনত একেলগে ধেমালি ধুমুলা কৰি ডাঙৰ দীঘল হোৱা ল'ৰা ছোৱালীবোৰৰ মাজত একোটা চৰিত্ৰ ফুটি উঠিছে। বেজবৰুৱা বুঢ়ীআই সাধুত কেইবাটাও নাৰী প্ৰধান গল্প আছে, যেনে তেজীমলা, তোলা আৰু তেজা সাধু আদি। কন্যা সন্তানৰ প্ৰতি অনীহা সাধুত কিতাপখনৰ মাজত সাধু হিচাপে পোৱা যায়। উদাহৰণ হিচাপে চিলনী জীয়েকৰ সাধু কিতাপখনৰ কাহিনী উল্লেখ কৰা আছে। এনেকুৱা কাহিনীবোৰৰ কাৰণে মই কিতাপখন পঢ়ি ভাল পাওঁ। নমস্কাৰ।